আমি আনন্দেৰে জনাওঁ যে আমাৰ আজিৰ অনুষ্ঠানৰ মুখ্য অতিথি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱ আমাৰ মাজত উপস্থিত হৈছেহি। মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক মঞ্চত আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছো। লগতে আমাৰ মাজত আজি আছে অসম চৰকাৰৰ বিত্ত শিশু কল্যাণ বিভাগৰ মাননীয় মন্ত্ৰী শ্ৰীযুত অজন্তা নেওগ মহোদয়া তেখেতৰ ভাষণ প্ৰদান কৰিবলৈ অনুৰোধ জনাইছো। অৰুণোদয় আঁচনিখন অষ্টাদশ মুকুতাৰ উন্নয়নীমালাৰ সবাতোকৈ আকৰ্ষণীয় মুকুতা হ'ব। পবিত্ৰ সদনৰ মজিয়াত ঘোষণা কৰা সকলো আঁচনিৰ ভিতৰত এই আঁচনিখনে হ'ব সবাতোকৈ শক্তিশালী আঁচনি। এই ধৰণে 2021 চনত মই অৰুণোদয় আঁচনিখনৰ কথা বৰ্ণনা কৰিছিলোঁ। অৰুণোদয় 3.0 আঁচনি ৰূপায়ণৰ শুভাৰম্ভ আনুষ্ঠানিকভাৱে কৰিবলৈ অনুৰোধ জনাইছো। ধন্যবাদ মহাশয়। এইবাৰ মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক নতুন ৰেচন কাৰ্ড প্ৰদান প্ৰক্ৰিয়াৰ আনুষ্ঠানিক শুভাৰম্ভ কৰিবলৈ অনুৰোধ জনাইছো। চৰকাৰৰ সন্মানীয় মন্ত্ৰীসকল, অসম বিধানসভাৰ সন্মানীয় সদস্যসকল, বিভিন্ন স্থানত আনন্দৰ আৰু গৌৰৱৰ দিন। আজিৰ দিনটোতে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাৰ ৰাজ্য চৰকাৰৰ মহিলা সবলীকৰণ সৰ্ববৃহৎ এখন আঁচনিৰ শুভ আৰম্ভণি কৰিব আৰু এই আঁচনিখন 2020 আৰু 2021 বৰ্ষত বৰ্তমানৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া, সেই সময়ৰ বিত্তমন্ত্ৰী ডাঙৰীয়াই আমাৰ অসম বিধানসভাত প্ৰথমবাৰৰ বাবে ঘোষণা কৰিছিল আৰু 2021 চনৰ জনিত খৰচৰ বাবে ৰাইজক আগবঢ়াম। 200 টকা আমি প্ৰত্যেকটো পৰিয়ালে যাতে 4 কিলোগ্ৰাম দালি কিনিব পাৰে তাৰ বাবে আমি 50% ৰাজসাহাৰ্য, 80 টকা ঘৰখনৰ বাবে ক্ৰয় কৰা 4 কেজি চেনীৰ বাবে ব্যয় কৰা মাহিলী খৰচৰ 50%, 150 টকা ফল মূল আৰু শাক পাচলি স্থানত সমবেত সুধী মণ্ডলী। অসম চৰকাৰৰ বাবে আৰু ব্যক্তিগতভাৱে মই আজি অত্যন্ত আনন্দিত যে আজিৰ পৰা আমি অৰুণোদয় চুচেগে আৰু এই আঁচনিখনক অনুকৰণ কৰি ভাৰতবৰ্ষৰ বাহিৰৰ কেইবাখনো ৰাজ্যইও ইয়াক অনুকৰণ কৰি তেওঁলোকৰ ৰাজ্যবিলাকতো আঁচনি প্ৰৱৰ্তন কৰিছে। মই এই চগতে এগৰাকী মহিলা জনপ্ৰতিনিধি হিচাপে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক এই আঁচনিৰ কাৰণে অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু শুভকামনা জ্ঞাপন কৰিছোঁ। আৰু মই আশা কৰিছোঁ যে এই অভিলাষী আঁচনিখনে অসমৰ মহিলা সবলীকৰণৰ ক্ষেত্ৰত অসমত এনেকুৱা ডাঙৰ আঁচনি 5,500 কোটি টকীয়া আঁচনি কেতিয়াও কোনো চৰকাৰে ৰূপায়ণ কৰিব পৰা নাছিল। আজি আমাৰ অৰুণোদয় আঁচনিখনৰ পৰা মানুহে শিকি মধ্যপ্ৰদেশত লাডলি বেহেনা স্কিম আৰম্ভ কৰিছে, ছত্তীশগড়ত মহতাৰী বন্দন স্কিম আৰম্ভ কৰিছে, কৰ্ণাটকত গৃহজ্যোতি স্কিম আৰম্ভ কৰিছে, নাম বেলেগ বেলেগ লৈছে, কিন্তু ভাৰতৰ এতিয়া মহাৰাষ্ট্ৰত এইবাৰ এই আঁচনিখন ৰূপায়ণ হৈছে। ভাৰতৰ বিভিন্ন ৰাজ্যত এই অৰুণোদয় আঁচনিখন আজি ৰূপায়িত হৈছে।
ঠিক তেনেকে আজি আমার যদি আমি অলপমান চিন্তা করো তেতিয়ালে রেশন কার্ডর কারণে আমি যদি চাও যে আজি আমার রেশন কার্ডত প্রতি কেজিত আমার কিমান দাম, আমি যদি মই দামলৈকে নগৈ মই যদি ধরি লও যে 30 টাকা প্রতি কেজি চাউলৰ দাম, তেতিয়ালে 30 টাকা কৈ আজি আমি 19,60,000 ফেমিলিত আমি 19,60,000 লোকক আমি রেশন কার্ড দিম। রেশন কার্ড দিয়া মানে তেওঁলোকে 5 কেজি কৈ চাউল বিনা পয়সা তেওঁলোকে প্রত্যেক মাহত পাব। প্রথম অরুণোদয় পাবৰ কাৰণে মূল এখন রেশন কার্ড থাকিব লাগিব, যার রেশন কার্ড নাই সি রেশন কার্ড বনাই লব, কিন্তু রেশন কার্ড থাকিবই লাগিব যাতে লাহে লাহে আমি রেশন কার্ডৰ লগত অরুণোদয় আমি সামঞ্জস্য রাখিব পাৰো। বিধানসভাতো প্রশ্ন করিলে আমি তেওঁ ডিটেলস দিব পাৰো, কারণ রেশন কার্ডত দেউতাক মাক এড্রেস আর আধারের লগত রেশন কার্ডখন জড়িত হয়ে আছে, তার মানে অসমত অরুণোদয় 3.0 রেশন কার্ড আধার অরুণোদয় এটাই ডাটাবেস হব। আমি লগে লগে যোনে যি প্রশ্ন করে আমি লগে লগে উত্তর আমি দিব পারি। অরুণোদয় পাবর কারণে আমি কি করো, প্রথম অরুণোদয় আমি কার্ড দিও যে গাঁওখনত গোটেই মানুষ বহিলে মিটিং হল যে আমার গাঁত 100 অরুণোদয় আহিছে আমি কেনেকে বিতরণ করিম। বহুত সময় বহুত মহিলাই মোক কয় বাবা মই অরুণোদয় পোৱা নাই, কোনোবাই কয় মই অরুণোদয় পাইছো, কোনোবাই কৈছে মই ধনী মানুহ অরুণোদয় পালে দুখিয়াই পোৱা নাই। মই ইলেকশন মিটিংত গলে মানুহে এনেকুৱা বহুত অভিযোগ করে। আজি অসমৰ সকলো জায়গাতে 2,000, 3,000, 5,000 মানুহ বহি আছে, বিশেষকৈ আই মাতৃসকল বহি আছে অরুণোদয় বিষয়ে শুনিবৰ কাৰণে। মই বুজাই দিব খুজিছো যে অরুণোদয় কোনে কোনে পাব লাগে। প্রথম অরুণোদয় পাব কোনে লাগে, বিধবা মহিলাগৰাকী, অর্থাৎ যি পৰিয়ালত বিধবা মহিলা আছে সেই পৰিয়ালে অরুণোদয় আঁচনি পাব লাগে। যদি কোনোবা পৰিয়ালত 45 বছৰৰ ওপৰৰ অবিবাহিতা ছোৱালী আছে সেই পৰিয়ালটোৱেও অরুণোদয় পাব লাগে। কোনোবা পৰিয়ালত যদি বিবাহ বিচ্ছেদ হোৱা মহিলা আছে সেই পৰিয়ালটোৱেও অরুণোদয় পাব লাগে। কোনোবা পৰিয়ালত যদি স্বামীয়ে বিবাহ বিচ্ছেদ আইনমতে দিয়া নাই কিন্তু এৰি থৈ গুচি গল তেনেকুৱা মহিলা থকা পৰিয়ালত অরুণোদয় পাব লাগে, এইটো হল অরুণোদয় প্রথম নিয়ম। দ্বিতীয় অরুণোদয় কোনে পাব লাগে, কারোবার ঘরত যদি তৃতীয় লিঙ্গর ব্যক্তি আছে, পুরুষ আর মহিলার পিছত আৰু এটা লিঙ্গ থাকে উভয় লিঙ্গ, উভয় লিঙ্গ থকা পরিয়ালতো অরুণোদয় আমি দিব লাগে। তৃতীয়তে যার ঘরত দিব্যাঙ্গ ব্যক্তি আছে, কারণ পরিয়ালটোয়ে দিব্যাঙ্গ লড়া ছোৱালী এটাক চাবর কারণে খরচ করিব লাগে, দিব্যাঙ্গ ব্যক্তি থকা পরিয়ালক আমি অরুণোদয় দিব লাগে। তৃতীয়, সরকারি বৃদ্ধাশ্রমত যিসকল আইতা থাকে সেই আইতা সকলক আমি অরুণোদয় দিবই লাগে। তৃতীয়তে যার ঘরত এইডসর বেমারি আছে, থ্যালাসেমিয়া আছে, হিমোফেলিয়া আছে, সেরিবেল পালসি আছে, কুষ্ঠ রোগ আছে, অটিজিম আছে, এওঁলোকৰ পৰিয়ালতো আমি অরুণোদয় দিব লাগে। কোনোবা মহিলা যদি ভিক্ষা কৰি জীৱন নিৰ্বাহ কৰে তেওঁলোককো ডিচি সকলে বিচাৰি উলিয়াই অরুণোদয় দিব লাগে। আৰু এইখিনি মহিলাক অরুণোদয় দিয়াৰ পিছত যিখিনি বাকি থাকে সেইখিনি যার বার্ষিক উপার্জন 2,00,000 টকাতকৈ কম তেওঁলোকে অরুণোদয় আঁচনি পাব পাৰিব। অর্থাৎ প্রথমতে বিধবা, ডাইভোর্স মহিলা, দিব্যাঙ্গ ব্যক্তি থকা পরিয়াল আৰু
বেমারী ব্যক্তি থকা পরিয়াল এইচ আই ভি থেলাসেমিয়া হিমোফেলিয়া আর ভিক্ষা করে খাওয়া আই মাতৃসকল আগত অরুণোদয় দি যিখিনি বাঁচি রব সেইখিনি আমি দুখিয়া পরিয়ালক অরুণোদয় দিম দুই লাখ টাকাতক যার আর্থিক উপার্জন কম। রেশন কার্ডর ক্ষেত্র আমি 4 লাখ টাকার মর্যাদা রাখিছো যে 4 লাখ টাকা বার্ষিক উপার্জন হলেও রেশন কার্ড পাব, কিন্তু অরুণোদয় 2 লাখ টাকা বার্ষিক উপার্জন হলে অরুণোদয় পাব, তাতক বেশি টাকা উপার্জন করা পরিয়ালে অরুণোদয় নাপায়। রেশন কার্ডর ক্ষেত্রতো আমি এটা নিয়ম করছো যে 2 লাখের তলর পরিয়ালক প্রথমতে রেশন কার্ড দিয়ে বাকি থকা রই যায় তেতিয়াহে আমি 4 লাখলৈকে যাম, নহলে আমার মানদণ্ড 2 লাখ টাকাতে সীমাবদ্ধ হব। যোৱা মাহত আমি এই ধরনে নতুন এটা আঁচনির কাম হাতত লৈছিলো, সেইটো হল নিযুত ময়না আঁচনি। এতিয়া আমি আপোনালোকক জানাব খুজিছো এই নিযুত ময়না আঁচনিরে যিবিলাকে এইবার কলেজত নাম লগাইছে তেওঁলোকক 1,250 টাকা মাহিলি আর ইউনিভার্সিটিত নাম লগোৱা ছোৱালী সকলক আমি 2,500 টাকা আমি দিয়ার বাবে প্রতি মাহত সিদ্ধান্ত লৈছিলো। আমি আবেদন প্রায় সেকেন্ডারি পর্যায়ত আর গোটেইখিনি মিলি ডিগ্রি ইউনিভার্সিটি মিলি আমি 1,60,000 ছোৱালীৰ নিযুত ময়না আঁচনিৰ বাবে আমি আবেদন পাইছিলো আর 10 অক্টোবৰৰ আগতে নিযুত ময়না আঁচনিরও আমি প্রথম ইনস্টলমেন্ট বিতরণ করার কাম আমি আরম্ভ করিম, তার বাবেও আমার প্রক্রিয়া আরম্ভ হয়েছে। অর্থাৎ ইলেকশনের 1 সপ্তাহৰ 1 দিনৰ ভিতরতে আমার অরুণোদয় নিযুত ময়না আঁচনির প্রতিশ্রুতি আমি পূরণ করিল আর অহা বছর যে আমি আর 2025-26 এই সময়সার ভিতর বাকি যেটু প্রতিশ্রুতি আছে জীবন বীমা এক্সিডেন্ট বীমা এই ক্ষেত্রতো আমি কাম হাতত লম। মই আজি অত্যন্ত আনন্দিত যে আজির পর আমি অরুণোদয় 3 বা যাক আমি শ্রমুক অরুণোদয় 3.0 বলি কম এই আসনিখন অসমৰ ৰাইজৰ বাবে সমৰ্পণ কৰাৰ এটা বিৰল সৌভাগ্য আমি সকলোৱে লাভ কৰিছো। 2020-21 চনত অসমৰ বিত্তমন্ত্ৰী ৰূপে কাৰ্যনিৰ্বাহ কৰি থকাৰ সময়ত ৰাজ্যৰ বাজেটত 17 মুকুতাৰ উন্নয়নী মালা হিচাপে প্ৰতি বছৰে আমি 18টা আঁচনি রূপায়ণ করার বাবে সিদ্ধান্ত গ্রহণ করেছিল আর সেই সময়তে এই 18খন আসনির এক অন্যতম অঙ্গ হিসাবে আমি অরুণোদয় আসনিখনের বিষয়েও ঘোষণা করেছিল। আত্মনির্ভরশীলতা আত্মবিশ্বাস আর সুদৃঢ় লক্ষ্যরে অসমক পুনৰ উত্থানৰ পথেৰে আগবঢ়াই নিয়াৰ কথা সৰুগত কৰিয়ে আমি অরুণোদয় আঁচনিখন রচনা কৰিছিলো। অরুণোদয় আঁচনিখন 17 মুকুতাৰ উন্নয়নীমালাৰ সবাতোকৈ আকৰ্ষণীয় মুকুতা হ'ব। পবিত্ৰ সদনৰ মজিয়াত ঘোষণা কৰা সকলো আঁচনিৰ ভিতৰত এই আঁচনিখনে হ'ব সবাতোকৈ শক্তিশালী আঁচনি। এই ধরনের 2020-21 চনত মই অরুণোদয় আঁচনিখনের কথা বর্ণনা করেছিল। আমি আরম্ভ করেছিল অরুণোদয় আঁচনিখন আর প্রথম অবস্থা প্রতি মাহে প্রত্যক্ষভাবে আমি 830 টাকা দরিদ্রজনের ব্যাংক একাউন্টলৈকে হস্তান্তর করেছিল। আজির এই মুহূর্তত 24.6 লাখ পরিয়ালে প্রত্যেক মাহর 10 তারিখে
1250 টাকাকৈ নিজৰ বেংক একাউণ্টত অৰুণোদয় ধন পাবলৈ সক্ষম হৈছে। মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ দূৰদৰ্শিতাৰ বাবে অসমত আৰু ভাৰতত জনধন একাউণ্ট, আধাৰ আৰু মোবাইল সংযোগ ব্যৱস্থাৰ আৰম্ভণি কৰা হৈছিল। প্ৰধানমন্ত্ৰী ডাঙৰীয়াই হাতত লোৱা জনধন একাউণ্টৰ বাবেই আজি আমি প্ৰত্যেক মাহত 24.60 লাখ পৰিয়াললৈ অৰুণোদয় আঁচনিৰ ধন ৰূপান্তৰ কৰিব পাৰিছো। আমি 830 টকা কেনেকৈ আমি ৰাইজৰ মাজত ভগাই দিয়াৰ চেষ্টা কৰিছিলো। যেতিয়া আমি 830 টকা 2020-21 চনত আৰম্ভ কৰিছিলো, তেতিয়া আমি ভাবিছিলো 830 টকাৰ 400 টকা প্ৰতিটো পৰিয়ালে ঘৰত প্ৰয়োজনীয় হোৱা মেডিচিন, বিশেষকৈ যি ঘৰত বৃদ্ধ আই মাতৃ থাকে, যি ঘৰত বেমাৰী ল'ৰা ছোৱালী থাকে, নিৰ্দিষ্টকৈ তেওঁলোকে কিছু টকা পৰিয়ালৰ ঔষধ কিনাৰ বাবে খৰচ কৰিব লাগে। আমি ভাবিছিলো যে 830 টকাৰ 400 টকা আমি স্বাস্থ্যজনিত খৰচৰ বাবে ৰাইজক আগবঢ়াম। 200 টকা আমি প্ৰত্যেকটো পৰিয়ালে যাতে 4 কিলোগ্ৰাম দালি কিনিব পাৰে তাৰ বাবে আমি 50% ৰাজসাহাৰ্য, 80 টকা ঘৰখনৰ বাবে ক্ৰয় কৰা 4 কেজি চেনীৰ বাবে ব্যয় কৰা মাহিলী খৰচৰ 50%, 150 টকা ফল মূল আৰু শাক পাচলি কিনিবৰ বাবে আমি 830 টকা ৰাইজৰ ওচৰলৈ আগবঢ়াইছিলো। অৰ্থাৎ প্ৰতি কেজি অৰুণোদয় পৰিয়ালে যেতিয়া দালি কিনে, তেতিয়া সেই দালিৰ বিপৰীতে আমি 50% অৰ্থাৎ 200 টকা ৰাজসাহাৰ্য দিওঁ। আমি ধৰি লওঁ যে এটা পৰিয়ালে প্ৰতি মাহত 400 টকাৰ দালি কিনে, 200 টকা ইয়াৰ খৰচ চৰকাৰে দিয়ে, 80 টকা, 160 টকাৰ তেওঁলোকে চেনী কিনে, তাৰ 50% অৰ্থাৎ 80 টকা ৰাজ্য চৰকাৰে আগবঢ়ায়। 830 টকাৰ অৰুণোদয়ত দালিৰ খৰচ, চাউলৰ খৰচ, ঔষধৰ খৰচ আৰু 150 টকাৰ বাবে ফল মূল আদিৰ খৰচ জড়িত হৈ থাকে। যেতিয়া কভিড আহিলে, কভিডৰ সময়ত আমি চিন্তা কৰিলো যে ৰাইজৰ বিভিন্ন ধৰণৰ খৰচ বাঢ়িছে, আমি 170 টকা আমি কভিড পুষ্ট পৰিৱেশত ৰাইজক দিয়া আৰম্ভ কৰিলো। কভিডৰ পিছতো এই 170 টকা আমি প্ৰত্যাহাৰ কৰা নাই, এতিয়ালৈকে এই 170 টকা নিৰন্তৰভাৱে ৰাইজে পাই আছে। 2022 চনত ৰাইজৰ মাজত এটা অভিযোগ আহিলে যে বিদ্যুতৰ খৰচ বাঢ়িছে। তেতিয়া আমি হিচাপ কৰিলো যে এটা পৰিয়ালে বিদ্যুতৰ বাবদ দৰিদ্ৰ পৰিয়ালে কিমান খৰচ কৰে। আমি পালো যে তেওঁলোকে 500 টকা ইলেক্ট্ৰিচিটিৰ কাৰণে খৰচ কৰে, বিদ্যুতৰ মাচুল দিয়াত খৰচ কৰে দৰিদ্ৰ পৰিয়ালে। তেতিয়া আমি ইলেক্ট্ৰিচিটি বৰ্ডক যদি 250 টকা ডাইৰেক্টলি দি দিলোহেঁতেন, তেতিয়া ইলেক্ট্ৰিচিটি বৰ্ডে ৰাজসাহাৰ্য দিব পাৰিলেহেঁতেন। কিন্তু আমি চিন্তা কৰিলো যে প্ৰতিটো পৰিয়ালৰ 500 টকাৰ প্ৰয়োজন নহয়, কোনোবা 200, কোনোবা 300, কোনোবা 400 টকা। গতিকে ৰাইজে যাতে প্ৰতি মাহে ইলেক্ট্ৰিচিটিৰ যি খৰচ দিয়ে, সেই খৰচত আমি 250 টকা চৰকাৰৰ পৰা আমি দিয়াৰ আমি ব্যৱস্থা কৰিব পাৰোঁ। তেনেকে 830 টকাৰ অৰুণোদয় প্ৰথমে 1000 টকা হ'ল, দ্বিতীয়তে 1250 টকালৈ ই বৃদ্ধি পালে। এতিয়া প্ৰশ্ন হ'ল যে অৰুণোদয় 3 কি? লোকসভা নিৰ্বাচনৰ সময়ত
আমি রাইজত ঘরে ঘরে একোখনকৈ সমীক্ষা পত্র দিছিল যে কোনে কোনে অরুণোদয় আঁচনি পোৱা নাই, কাক কাক নিযুতময় না আঁচনি লাগিব, আৰু কার ঘৰত পৰিয়ালৰ মূল ব্যক্তিজনক জীবন বীমা কৰি দিয়াৰ প্ৰয়োজনীয়তা আছে। এই তিনিখন আঁচনিৰ ফর্ম পপত্র যেতিয়া আমি রাইজক দিছিল তেতিয়া বহুতে ইয়াক লৈ হুলস্থুলো কৰিছিলে, বাতৰি কাকত মিডিয়াত বিরোধী পক্ষৰ সমালোচনা কৰিছিলে। কিন্তু আমাৰ মনত এটা ধাৰণা আছিল যে যদি আমি গম নাপাও যে কিমান মানুহে কোন আঁচনি এতিয়াও পোৱা নাই, আমি কেনেকে আঁচনি প্রস্তুত কৰিম। সমীক্ষা চৰকাৰে কৰা সমীক্ষাত সকলোৱে কৰবাত নহয় কৰবাত ভুল দেখা পায়। যদি ঘৰে ঘৰে গৈ আমি এটা নিৰ্বাচনক ৰাজনীতি হিচাপে নাৰাখি নিৰ্বাচনক যদি আমি সমাজ সেৱালৈ ৰূপান্তৰ কৰোঁ তেতিয়াহলে আমি সমাজক আগবঢ়াই লৈ যোৱাৰ সুযোগ পাম। দুখীয়া দৰিদ্ৰ মানুহক আজি আমি তিনিটা সহায় ডাইৰেক্টলি কৰিছোঁ যি আগত কেতিয়াও সম্ভৱ হোৱা নাছিল। অরুণোদয় ১২৬০ টকা, চাউলৰ বাবদ প্ৰায় ২০০ টকা, আৰু চিকিৎসাৰ কাৰণে আয়ুষ্মান ভাৰত আয়ুষ্মান অসম কাৰ্ডৰ জৰিয়তে বছৰি ৫ লাখ টকা। আগতে দুখীয়া মানুহক এই ধৰণে ডাইৰেক্টলি সহায় কৰাৰ চৰকাৰৰ হাতত কোনো আঁচনি নাছিল। মই বৃদ্ধ পেঞ্চন বিধৱা পেঞ্চনৰ কথা নকওঁৱেই। তিনিটা ডাঙৰ আঁচনি, ৰেচন কাৰ্ড, আয়ুষ্মান ভাৰতৰ কাৰ্ড, কাৰণ ৰেচন কাৰ্ডখন দেখুৱালে আয়ুষ্মান ভাৰতো আমি চিকিৎসা কৰিব পাৰোঁ। ৫ লাখ টকাৰ বছৰি ৰেচন কাৰ্ডত ৫ কেজি চাউল আৰু ১২৬০ টকা ১২৫০ টকাৰ অৰুণোদয়, তিনিটা প্ৰত্যেক মাহত আমাৰ চৰকাৰে দুখীয়া দৰিদ্ৰ মানুহক ডাইৰেক্টলি আজি সেৱা কৰিব পাৰিছে। বেমাৰ হলে এতিয়া মাটি বিক্ৰী কৰিব নালাগে, মধ্যভোগীৰ পৰা টকা সুদত ল'ব নালাগে, ৫ লাখ টকালৈ আমাৰ মেডিকেল কলেজতে হওক ডিষ্ট্ৰিক্ট হস্পিটেলতে হওক আমি চিকিৎসা কৰিব পাৰোঁ। চাউল মুঠিৰ বাবে ৰেচন কাৰ্ডখনৰ আমি সহায় ল'ব পাৰোঁ, আৰু ১২৫০ টকা অৰুণোদয়েৰে বিদ্যুতৰ মাচুল, দালি, চাউল আৰু সৰু সুৰা চিকিৎসাৰ খৰচৰ ব্যয় আমি বহন কৰিব পাৰোঁ। আৰু চৰকাৰে এই কামবোৰ কৰি থকাৰ কাৰণে আজি আমাৰ ৰাজ্যখনৰ ৮০ লাখ পৰিয়াল দৰিদ্ৰতাৰ সীমাৰেখাৰ পৰা বাহিৰলৈ আহিব পাৰিছে। ছেপ্টেম্বৰৰ ১৯ তাৰিখে এই কাম হাতত লৈছোঁ, নৱেম্বৰৰ ভিতৰত ৰেচন কাৰ্ড দিয়া আমি শেষ কৰিব লাগিব, আৰু জানুৱাৰী মাহৰ ভিতৰত আমি অৰুণোদয় হিতাধিকাৰীৰ নিৰ্বাচনৰ প্ৰক্ৰিয়া আৰু ফৰ্ম ফিল আপ, এফিডেফিট, পৰ্টেললৈ নাম অনা এই গোটেই প্ৰক্ৰিয়াবিলাক আমি সমাপন কৰিব লাগিব। লোকসভা নিৰ্বাচনত অৰুণোদয়ক লৈ মই প্ৰতিশ্ৰুতি দিছিলোঁ ১০০ দিনৰ ভিতৰতে, নিৰ্বাচন হৈ যোৱাৰ ১০০ দিনৰ ভিতৰতে এই প্ৰতিশ্ৰুতি আজি আমি পূৰণ কৰিবলৈ পাই সঁচাকৈয়ে গৌৰৱ অনুভৱ কৰিছোঁ। আমি ৮৩০ টকা কেনেকৈ আমি ৰাইজৰ মাজত ভগাই দিয়াৰ চেষ্টা কৰিছিলো, যেতিয়া আমি ৮৩০ টকা ২০২১ চনত আৰম্ভ কৰিছিলো তেতিয়া আমি